আজি আমি আপোনালোকক দেখুৱাওঁ Fci recruitmentor গেট ৰিপৰ্টৰ কাৰণে কেনেধৰণে এপ্লাই কৰিব আৰু তাৰ বাবে এপ্লাই কৰিবৰ কাৰণে ফাৰ্ষ্ট আমি ৰেজিষ্টাৰ হ'ব লাগিব। একেবাৰে ইজি মেথড হয়, আপোনালোকে চাই ল'ব। আৰু আমাক ইয়াতে উল্লেখ কৰিছে ফাৰ্ষ্ট নেমটো দিবলৈ, অৰ্থাৎ ইয়াতে ফাৰ্ষ্ট নেম দুবাৰ দিব লাগিব, অৰ্থাৎ ফাৰ্ষ্ট নেম আৰু কনফাৰ্ম ফাৰ্ষ্ট নেম ইয়াতে আপোনালোকে দুইটাতে সেম নামটো দিব। অথবা আপোনাৰ নাম যদি ৰঞ্জন হয়, প্ৰথমটো ৰঞ্জন, ছেকেণ্ডটো ৰঞ্জন দিব। যদি আপোনালোকৰ লাষ্ট নেমটো ধৰি লওক গগৈ হয় বা কুমাৰ হয়, যদি আপোনাৰ নামটো লাষ্ট নেমটো কুমাৰ হয়, কনফাৰ্ম লাষ্ট নেম কৰিব লাগিব, অৰ্থাৎ আপোনালোকে দুবাৰ নিজৰ নামটো বহাব লাগিব। আৰু লগতে আপোনালোকে মোবাইল নাম্বাৰটো দিব লাগিব বা কনফাৰ্ম মোবাইল নাম্বাৰটো আকৌ এবাৰ দিব লাগিব। তাৰপৰা অল্টাৰনেটিভ আপোনালোকে ফোন নাম্বাৰো দিব পাৰে। তাৰপিছত নেক্সট আপোনালোকে ইমেইল আইডিটো এনেধৰণে বহাব। তাৰপিছত ইয়াতে লিখা আছে ডোমেইন নেমছ বুলি। ডোমেইন নেমছটো আপোনালোকে অলপ মেথড বেলেগ হয়। ইয়াত জিমেইলটোত ক্লিক কৰি দিব, অৰ্থাৎ যিহেতু আপোনাৰ জিমেইল হয়, লাষ্টৰ gmail.com ইয়াতে পাই যাব আপোনালোকে ডোমেইনতে। এনেধৰণে আপোনালোকে সকলোখিনি বহাব আৰু বহাই পিনে কনফাৰ্ম ইমেইল আইডিত সম্পূৰ্ণৰূপে বহাই দিব। তাৰপিছত ছিকিউৰিটি কোডত আপোনালোকে কেপচা কোডটো দি দিব, এনেধৰণে ছেভ এণ্ড নেক্সট কৰি দিব। এনেধৰণে আপোনালোকে নেক্সট কৰিব লাগিব। এতিয়া ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হোৱাৰ পিছত আপোনালোকে দেখিব যে এনেধৰণে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন ইমেইল আইডিলৈ এটা মেছেজ যাব আৰু সেই মেছেজটো আপোনালোকৰ সকলোখিনি ডিটেইল থাকিব। তাৰপিছত আপোনালোকে লগইন সকলোখিনি হৈ যাব আৰু লগতে তাৰপিছত আপোনালোকৰ যিটো স্কেন ফটোগ্ৰাফ হয়, ফটোগ্ৰাফটো আপোনালোকে স্কেন কৰি দিব লাগিব। তাৰপিছত ইয়াতে কনফাৰ্ম ডেট ইজ মাই ভেলিড ফটো এণ্ড অলছ' এগ্ৰি টু এবভ তাতে ক্লিক কৰিব। সকলোখিনি আপোনাৰ ফটোটো যেতিয়া আপলোড দিব এনেধৰণৰ অপশ্যনটো আহি যাব, ফটোটো ওলাই যাব আৰু সকলোতে কনফাৰ্ম কৰি পিনে আপোনালোকে ছিগনেচাৰটো দি পিনে কনফাৰ্ম কৰি নেক্সট বাটনত ক্লিক কৰিব আৰু এনেধৰণে লোডিং হ'ব। এনেকুৱা এটা ডিটেইল অপশ্যনটো আহিব। ডিটেইল অপশ্যনত আপোনালোকে বেছিক ডিটেইলখিনি দিব লাগিব আৰু এনেধৰণে আপোনালোকে সকলোখিনি দিয়াৰ পিছত আপোনালোকৰ কোৱালিফিকেশ্যন, এক্সপিৰিয়েঞ্চ, লেংগুৱেজ এইখিনি সকলোখিনি দিব লাগিব। ইয়াতে জোনটো আপোনালোকে চিলেক্ট কৰিব লাগিব, আমাৰ অসমৰ কাৰণে কি জোন হ'ব আৰু বেলেগৰ কাৰণে কি জোন হ'ব, এনেধৰণে আপোনালোকে জোনটো চিলেক্ট কৰিব। মই জাষ্ট এক্সাম্পলৰ কাৰণে আপোনালোকক দেখুৱাইছোঁ। আৰু কোনকেইটা পোষ্ট আপোনালোকে এপ্লাই কৰিব বিচাৰিছে, অৰ্থাৎ মই আপোনালোকক কৈছোঁ ডিপ'ত অথবা জেনেৰেলত আপোনালোকে এপ্লাই কৰিলে সুবিধা হ'ব। আৰু ভিডিঅ'টো মই ইয়াতে শ্ব' কৰাই দিম, আপোনালোকে সেই ভিডিঅ'টোকে চাবগৈ। আৰু মেনেজাৰ পদৰ কাৰণে খুব সোনকালে প্ৰমোশ্যন পায়, সেই পদটো আপোনালোকে এপ্লাই কৰিলে ভাল হ'ব। আৰু SC OBC যি হয় আপোনালোকে ইয়াত ক্লিক কৰিব। তাৰপিছত আপোনাৰ যদি ডিচেবিলিটি হয় ইয়েছ দিব, যদি নহয় তেতিয়া নো দিব, অৰ্থাৎ PWD কেণ্ডিডেটসকলৰ কাৰণে। যদি আপোনাৰ ডিচেবিলিটি কেটেগৰী A B C D কোনটো হয়, অৰ্থাৎ আপোনালোকে ইয়াত চিলেক্ট কৰিলে সকলোখিনি গম পাব। এড ল' ভিজনৰ কাৰণে আৰু যদি আমি চিট ক্লিক কৰোঁ এনেধৰণে অপশ্যন ওলাব। আপোনালোকে ইয়াতে গম পাই যাব পাৰিব কোনটো আপোনালোকৰ PWD হয়। যদি আপোনালোকৰ এইখিনি কোনো ইমান ধৰণৰ ফিল আপ কৰিব লাগিব বুলি কথা নাই, নো অপশ্যনতে আপোনালোকে ক্লিক কৰিব, যিটো পিছৰ পৰ্যায়খিনি হয়। আৰু যদি আপোনালোকে এক্স ছাৰ্ভিচমেন হয় তেতিয়া ইয়েছ দিব, যদি নো হয় নোৱে দিব। প্ৰায় এইখিনি আপোনালোকে নোৱে দিব, কাৰণ ইমান এইখিনি বিচৰা নাই, এইখিনি জাষ্ট এটা এনে থুলমূল আভাকে লৈছে। আৰু লগতে এইখিনি আপোনালোকে নো দিয়াৰ পাছত নেক্সট আপোনালোকে দিব লাগিব, আপোনালোকে এইখিনি নো দিব এমপ্লয়মেণ্ট নহয় বুলি। তাৰপিছত আপোনাৰ ৰিলিজনটো দিব কি হয়, অৰ্থাৎ যি হয় আপোনালোকে দিব সেইটো। আৰু লগতে নেশ্যনেলিটি ইণ্ডিয়ান দিব। আৰু লগতে নেক্সট আপোনালোকে কৰিব লাগিব এক্সামিনেশ্যন চেণ্টাৰ ফেজ 1ৰ কাৰণে আপোনালোকে ক'ত দিম বুলি আছে, যদি অসমত দিম বুলি আছে আছাম দিব। যদি আপোনালোকে বেলেগ দেশৰ লোকে যদি চাই আছে তেতিয়া ইয়াতে এনেধৰণে আপোনালোকে দিব পাৰিব। তো অসমৰ সকলোখিনি আপোনালোকে দি দিব। দিয়াৰ পাছত এনেধৰণে আপোনালোকে চিলেক্ট কৰিব এক্সাম চেণ্টাৰ আৰু ফেজ 2 কাৰণে আপোনালোক ক'ত যাব সেইখিনি দিব পাৰিব। আৰু লগতে আপোনাৰ ডেট অফ বাৰ্থটো এনেধৰণে ফিল আপ কৰি দিব। ডেট আৰু মন্থ সকলোখিনি আপোনাক ভাল ধৰণে দিব। আৰু জেণ্ডাৰ আপুনি মহিলা হয়নে পুৰুষ হয়, মেল ফিমেল এনেধৰণে দিব। আপুনি যদি দুজন টুইন ছিষ্টাৰ হয় তেতিয়া ইয়েছ দিব, নহ'লে নো দিব। আৰু যদি আনমেৰিড হয় আনমেৰিড দিব, যদি মেৰিড হয় মেৰিড দিব। সকলোখিনি ফিল আপ কৰাৰ পাছত ফাদাৰ নেম, মাদাৰ নেম সকলোখিনি আপোনালোকে দিব। আৰু লগতে যিটো কাৰেছপণ্ডেণ্ট এড্ৰেছ হয় আপোনালোকে য'ত আছে সেই এড্ৰেছটো দিব। যদি আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ যদি বেলেগ হয় তেতিয়া বেলেগ দিব। যদি আপোনালোকৰ ছেইম দুইটা এড্ৰেছে একেই হয় তেতিয়া আপোনালোকে ছেইম এড্ৰেছ কৰি দিব। এনেধৰণে আপোনালোকে সকলোখিনি ষ্টেট, ডিষ্ট্ৰিক্ট সকলোখিনি আপোনালোকে এনেধৰণে ফিল আপ কৰিব। আৰু পিনক'ডটো আপোনালোকে দি দিব অসমৰ কাৰণে। পিনক'ড যি হয় আপোনালোকৰ কি পিনক'ড আছে ভাল ধৰণে ফিল আপ কৰি দিব পিনক'ডটো। তাৰপিছত এড্ৰেছখিনি আপোনালোকে যদি ছেইম হয় ছেইমত ক্লিক কৰিব আৰু এনেধৰণে আপোনালোকৰ অট'মেটিক ফিল আপ হৈ যাব। তাৰপিছত আপোনালোকৰ পে'মেণ্ট অপশ্যনটো যিমান হয় সকলোখিনি দেখুৱাই দিব ইয়াতে। অৰ্থাৎ এতিয়া মই এনেই আপোনালোকক থুলমূল আভাসে দিছোঁ, নীল অপশ্যন ওলাই আছে সেইকাৰণে। আৰু নেক্সট আপোনালোকৰ ভেলিড ইয়ৰ ডিটেইল বুলি আছে, ইয়াত আপোনালোকে ভেলিড ইয়ৰ ডিটেইলত ক্লিক কৰিলে আপোনালোকৰ কিবা ভুল হৈছে যদি ব্লেংক থাকি যায় ইয়াত ৰেড অপশ্যন কালাৰ দিব, কাৰণ মই এক্সাম্পল লিখাইছোঁ। এতিয়া আপোনালোকৰ মাজত দেখুৱাই দিম। ইয়াত ভেলিডত ক্লিক কৰাৰ লগে এৰৰ দেখুৱাইছে, কাৰণ মই ইয়াত সকলোখিনি ফিল আপ কৰা নাই, আপোনালোকৰ জাষ্ট এক্সাম্পলৰ কাৰণে দেখুৱাই দিয়া হৈছে। আৰু এনেধৰণে সকলোখিনি ফিল আপ কৰাৰ পাছত আপোনালোকে আকৌ ভেলিড ইয়ৰ ডিটেইলত ক্লিক কৰিব, তাত ছাকচেছফুল বুলি দেখুৱাব। আৰু তাৰপিছত আপোনালোকে ছেভ নেক্সটত ক্লিক কৰিব লাগে। আপোনালোকে ছেভ এণ্ড নেক্সট কৰাৰ পাছত আপোনালোকৰ কোৱালিফিকেশ্যনখিনি বিচাৰিব, আপোনালোকে কেতিয়া পাছ কৰিছিলে আৰু কি ডিগ্ৰী আছিলে, অৰ্থাৎ আৰ্টছ ছায়েন্স সকলোখিনি আপোনালোকৰ থাকিব। আৰু এনেধৰণে দিয়াৰ পিছত আপোনালোকৰ পাছিং ডেটটো ইয়াত দি দিব আৰু মাৰ্কটো
কিমান হয় ইয়াতে উল্লেখ কৰা আছে, আপোনালোকে তাৰ মাৰ্কটো দি দিব। আৰু লগতে আপোনালোকৰ 1 তাৰিখ 8 মাহ 2022 সকলোখিনি এডুকেশ্যন কোৱালিফিকেশ্যনখিনি থাকিব লাগিব। আৰু লগতে আপোনালোকে সকলোখিনি ফাৰ্ষ্ট ক্লাছ ছেকেণ্ড ক্লাছ সকলোখিনি দিয়াৰ পাছত আপোনালোকৰ যদি ডিপ্ল'মা আছে ডিপ্ল'মাখিনি সকলোখিনি দি দিব, যদি পষ্ট গ্ৰেজুৱেশ্যন কৰা আছে দি দিব, যদি প্ৰফেচনেল কোৱালিফিকেশ্যন আছে দিব, যদি নাই তেতিয়া নালাগে দিবলৈ। আৰু যদি অন্য কিবা আছে দিব পাৰিব। আৰু কম্পিউটাৰ প্ৰফেচিয়েঞ্চি আপোনালোকৰ লাগিব, ইয়েছ দিব। আৰু লগতে আপোনালোকৰ যদি বৰ্তমান কিবা আপোনাৰ এক্সপিৰিয়েঞ্চ আছে, এই বৰ্তমানৰ পিছৰখিনি নহয়, বৰ্তমানৰ যদি আপোনালোকৰ কিবা এক্সপিৰিয়েঞ্চ আছে তেতিয়া আপোনালোকে দিব পাৰে। 1 তাৰিখ 8 মাহ 2022 উল্লেখ কৰি দিছে ষ্টাৰ্ট ফ্ৰম প্ৰেজেণ্ট এমপ্লয়াৰ। যদি কিবা প্ৰেজেণ্ট আপোনালোকৰ এক্সপিৰিয়েঞ্চ আছে তেতিয়া দিব পাৰে। যদি আপোনালোকে সকলো ফিল আপ কৰাৰ পাছত লেংগুৱেজ আপোনালোকে কি জানে, যদি হিন্দী জানে, পঢ়িবলৈ জানে, লিখিবলৈ জানে আৰু ক'বলৈ জানে, এনেধৰণে আপোনালোকে ক্লিক কৰিব আৰু ভেলিড ইয়ৰ ডিটেইলত ক্লিক কৰিব। আৰু ভেলিড ইয়ৰ ডিটেইলত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ কিবা ভুল হৈছে নি সকলো দেখুৱাব। যদি শুদ্ধ হয় ভেৰিফাইড ছাকচেছফুলি লিখিব আৰু ছেভ নেক্সট ক্লিক কৰাৰ পাছত আপোনালোকৰ এনেধৰণে এপ্লিকেশ্যনখন ওলাই যাব। ওলাই যোৱাৰ পাছত আপোনালোকৰ নেক্সট কৰিব লাগিব, আপলোড কৰিব লাগিব। আপোনালোকে সকলোখিনি কৰাৰ পাছত ইয়াতে আপোনালোকে এগ্ৰী কৰিব। এগ্ৰী গোটেইখিনি আপোনালোকে এগ্ৰী কৰাৰ পাছত এগ্ৰী টাৰ্ম এণ্ড কণ্ডিশ্যন এগ্ৰী কৰাৰ পাছত কমপ্লিট ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব। আৰু কমপ্লিট ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰাৰ পাছত আপোনালোকৰ ডকুমেণ্ট আপলোড কৰিবলৈ দিব। আৰু আপোনালোকে শুদ্ধবিলাকহে দিব, কাৰণ ইয়াত এডিট কৰা অপশ্যন আৰু নাথাকে, এইটোৱে লাষ্টৰ অপশ্যনটো। আৰু লগতে আপোনালোকৰ থাম্ব ইম্প্ৰেশ্যন, অৰ্থাৎ আপোনাৰ লেফ্ট থাম্ব ইম্প্ৰেশ্যনত আপোনালোকে সকলোখিনি ফাইল দিব লাগিব। আৰু হেণ্ড ৰিটেন ডিক্লেৰেশ্যন আপোনালোকে নিজে লিখিব লাগিব, মোৰ নাম আমুক হয়, এনেধৰণে আপোনালোকে নিজে এটা ডিক্লেৰেশ্যন দিব পাৰিব। অৰ্থাৎ আপুনি সকলোখিনি যে ট্ৰুথ দিছে সেইখিনি আপোনালোকে লিখি দিব, এনেই অকণমান 4-5কৈ লিখি দিলে হ'ব। আৰু চিকিউৰিটি কোডটো এনেধৰণে আপোনালোকে ফিল আপ কৰাৰ পাছত আপোনালোকে ছেভ এণ্ড নেক্সট কৰিব লাগিব। আৰু ইয়াতে সকলোখিনি আপোনালোকৰ ক্লিক কৰাৰ পাছত প্ৰিণ্ট ডকুমেণ্ট অপশ্যনটো আহিব। প্ৰিণ্ট ডকুমেণ্টটো আপোনালোকে ওপৰত দেখিছে, এই প্ৰিণ্ট ডকুমেণ্টটো আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সকলোখিনি ডকুমেণ্ট অৰ্থাৎ প্ৰিণ্ট কৰি ল'ব পাৰিব। আৰু প্ৰিণ্ট কৰাৰ পাছত আপোনালোকৰ সকলোখিনি যেতিয়া এডমিট আহিব সেই প্ৰিণ্ট ডকুমেণ্টটো আপোনালোকৰ লাগিব, কাৰণ তাত এপ্লিকেশ্যন নাম্বাৰ সকলোখিনি আদি থাকিব আৰু কোৱালিফিকেশ্যন অনুযায়ী থাকিব। আৰু সকলোখিনি আপোনালোকে শুদ্ধ দিয়াৰ পাছত এনেধৰণে সকলোবিলাক হৈ যাব। তাৰপিছত আপোনালোকে প্ৰিণ্ট ডকুমেণ্টটো প্ৰিণ্ট কৰি থৈ দিব প্ৰেফাৰেঞ্চৰ কাৰণে, কাৰণ আপোনালোকৰ পিছত লাগিব। আৰু ইমানে আছিলে ভিডিঅ'টো। বহুতে কমেণ্ট কৰাৰ কাৰণে আপোনালোকৰ মাজত অনলাইন প্ৰচেছটো দেখুৱালোঁ, ষ্টেপ বাই ষ্টেপ নিজৰ মোবাইলতে কৰিব পাৰিব। তো আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। নিশ্চয়ৰূপে শ্বেয়াৰ কৰি দিব ভিডিঅ'টো।